নমস্কাৰ চিটি 18 লৈ স্বাগতম ষ্টুডিঅ'ত মই পাপৰি প্ৰথমতে এটা বিগ ব্ৰেকিং নিউজ অৱশেষত গ্ৰেপ্তাৰ হ'ল অভিনেত্ৰী ৰিয়া চক্ৰৱৰ্তী নাৰ্কটিক কণ্ট্ৰল বিউৰে মুম্বাইত গ্ৰেপ্তাৰ কৰিলে ৰিয়া চক্ৰৱৰ্তী তিনিদিনীয়া মাৰাথন জেৰাৰ অন্তত ৰিয়া গ্ৰেপ্তাৰ কৰা হ'ল সুশান্ত সিং ৰাজপুতৰ আত্মহত্যাৰ গোচৰত জালত ৰিয়া আৰু তাৰ পাছতে ড্ৰাগছ সম্পৰ্কীয় অভিযোগত গ্ৰেপ্তাৰ কৰা হৈছে সুশান্ত সিং ৰাজপুতৰ প্ৰাক্তন প্ৰেমিকা ৰিয়া চক্ৰৱৰ্তী সুশান্ত সিং ৰাজপুতৰ বাবে ড্ৰাগছ যোগান ধৰিছিল ৰিয়া চক্ৰৱৰ্তীয়ে মাৰাথন জেৰাৰ ড্ৰাগছ যোগানৰ কথা স্বীকাৰ কৰিছে 28 বছৰৰ ৰিয়াই ৰিয়াৰ হোৱাটছআপ আলাপত ধৰা পৰিছিল ড্ৰাগছ যোগানৰ তথ্য বিস্ফোৰক তথ্য পোহৰলৈ অহাৰ পাছতে তদন্ত নামিছিল NCBয়ে NDPS এক্টৰ অধীনত NCBয়ে গ্ৰেপ্তাৰ কৰে ৰিয়াক ড্ৰাগছ সৰবৰাহ সেৱন আৰু বিক্ৰীৰ অভিযোগ আছে ৰিয়াৰ বিৰুদ্ধে গ্ৰেপ্তাৰৰ পাছতে মুম্বাইৰ চিয়ন হস্পিটেলত ৰিয়াৰ স্বাস্থ্য পৰীক্ষা কৰা হয় বিগত সপ্তাহত গ্ৰেপ্তাৰ হৈছিল ৰিয়াৰ ভাতৃ সৌভিক চক্ৰৱৰ্তী ক্ষীপ্ৰগতিত আগবাঢ়িছে সুশান্ত সিং ৰাজপুতৰ ৰহস্যজনক আত্মহত্যাৰ ঘটনাৰ তদন্ত আৰু এতিয়া এনেধৰণেৰে যি CBIৰ হাতত যি সময়ছোৱাতে তদন্ত CBIয়ে আৰম্ভ কৰিছিল তাৰ পাছতে কেঁচু খান্তে হাঁহ পলোৱাৰ দৰে ইটোৰ পাছত সিটোকৈ নতুন মূৰ লৈছিল সুশান্ত সিং ৰাজপুতৰ আত্মহত্যাৰ ঘটনাই পৰৱৰ্তী সময়ত যিহেতু এক হত্যাকাণ্ড বুলিও বিভিন্ন অভিযোগ উত্থাপিত হৈছিল আৰু সেই সময়ছোৱাতে পোহৰলৈ আহিছিল আন এক তথ্য এয়া হৈছে ৰিয়া চক্ৰৱৰ্তী তথা সুশান্ত সিং ৰাজপুতৰ মেনেজাৰ আৰু কাম কৰা যি ল'ৰা আছিল ইতিমধ্যে আমি কৈছে চেমুৱেল গতিকে সকলোৰে এক হোৱাটছআপ বাৰ্তালাপ পোহৰলৈ আহিছে আৰু সেই সময়ছোৱাতে এই ভাইৰেল হৈ পোৱাৰ বুজোৱাৰ পাছতে NCBয়ে বুজা পোচা আৰম্ভ কৰে তদন্ত আৰম্ভ কৰে জেৰা আৰম্ভ কৰে অভিযান চলাই ৰিয়া চক্ৰৱৰ্তীৰ বাসগৃহত আৰু অৱশেষত ৰিয়া চক্ৰৱৰ্তীৰ ভাতৃ ছবি চক্ৰৱৰ্তীক জিম্মালৈ আনে NCBয়ে বুজা পোচা বা জেৰা কৰাৰ সময়ছোৱাত ছবি চক্ৰৱৰ্তীয়ে ৰিয়া চক্ৰৱৰ্তীৰ কথা সেই সময়ছোৱাতে কয় আৰু তাৰ পাছতে ৰিয়া চক্ৰৱৰ্তীক তিনিদিন ধৰি জেৰা কৰা হয় আৰু জেৰাৰ অন্তত ৰিয়া চক্ৰৱৰ্তীক অৱশেষত আজি গ্ৰেপ্তাৰ কৰা হ'ল ৰিয়া চক্ৰৱৰ্তীৰ অধিবক্তাই পূৰ্বতেই কৈছিল অৰ্থাৎ দ্বিতীয় প্ৰথম দিনা জেৰাৰ সময়ছোৱাতে অধিবক্তাগৰাকীয়ে কৈছিল যে ৰিয়া চক্ৰৱৰ্তী গ্ৰেপ্তাৰ হ'বলৈ সাজু আৰু ইটোৰ পাছত সিটো কয় নতুন মৰ্ডলে ৰিয়া চক্ৰৱৰ্তী প্ৰসংগ বা সুশান্ত সিং ৰাজপুতৰ আত্মহত্যাৰ ঘটনাই সুশান্ত সিং ৰাজপুতে আত্মহত্যা কৰাৰ পাছতে পৰিয়ালৰ তৰফৰ পৰা যিহেতু ৰিয়া চক্ৰৱৰ্তীকে দোষী সাব্যস্ত কৰা হৈছিল আৰু তাৰ পাছতে এক হত্যাকাণ্ডৰ কথা আহি পৰিছিল CBIৰ হাতলৈ গৈছিল সেই সমস্যা দেখিবলৈ পোৱা গৈছে তেওঁ অতি সাধাৰণভাৱে ৰিয়া চক্ৰৱৰ্তীয়ে গৃহমন্ত্ৰী অমিত শ্বাহলৈ এক টুইটযোগে তেওঁ জনাইছিল অনুৰোধ কৰিছিল যাতে CBIৰ তদন্ত হওক আৰু যেতিয়া CBIৰ তদন্ত আৰম্ভ হ'ল সেই সময়ছোৱাতে ৰিয়া চক্ৰৱৰ্তীয়ে কিন্তু CBIৰ তদন্তৰ কথা বা মুম্বাই আৰক্ষী যিহেতু বৰ্তমান সন্দেহৰ আৱৰ্তত মুম্বাই আৰক্ষীও সোমাই পৰিছে গতিকে মুম্বাই আৰক্ষীকো বিভিন্ন ধৰণে এতিয়া মুম্বাই আৰক্ষীৰ বিৰুদ্ধে অভিযোগ উত্থাপন হৈছে যে সমগ্ৰ ঘটনা হয়তো গাপ দিবলৈ চেষ্টা কৰিছিল নেকি মুম্বাই আৰক্ষীয়ে গতিকে এনেধৰণৰ বিভিন্ন অভিযোগ উত্থাপনৰ পাছত যি সময়ছোৱাত তদন্ত CBIৰ হাতলৈ যায় CBIয়ে ইতিমধ্যে সুশান্ত সিং ৰাজপুতৰ বাসগৃহত দুবাৰকৈ অভিযান চলায় অভিযান চলোৱাৰ অন্তত আনহাতে জানিব পৰা অনুসৰি কাৰণ ইটো পাছত সিটোকৈ যি সময়তে বহুখিনি তথ্য পোহৰলৈ আহিছিল সেই সময়ছোৱাত দেখিবলৈ পোৱা গৈছিল ৰিয়া চক্ৰৱৰ্তীৰ বহু পুৰণি ভিডিঅ' পোহৰলৈ আহিছিল য'ত ৰিয়া চক্ৰৱৰ্তীয়ে নিজকে ডন বুলিও কৈছিল গতিকে ধেমালিপুৰতে হওক বা অন্যান্য দিশতে হওক যি সময়ছোৱা সুশান্ত সিং ৰাজপুতৰ বাবে জাষ্টিছ SSR বুলি টুইটযোগে বা ছ'চিয়েল মিডিয়াত বহুজনে বহু সংখ্যক তেওঁৰ অনুৰাগীয়ে যিহেতু সেই সময়ছোৱাত জাষ্টিছ ফৰ সুশান্ত সিং ৰাজপুতৰ বাবে তেওঁলোক লাগি আছিলে সেই সময়ছোৱাত বহুখিনি তথ্য পোহৰলৈ আহিছিল আৰু তাৰ পাছতে হোৱাটছআপ চেট অৰ্থাৎ বাৰ্তালাপ পোহৰলৈ আহিছিল আৰু যি বাৰ্তালাপত দেখিবলৈ পোৱা গৈছিলে যে ড্ৰাগছ সৰবৰাহৰ কথা সেই বাৰ্তালাপযোগে দেখিবলৈ পোৱা গৈছিল তাত কিছু কোড লেংগুৱেজ বা কোড শব্দ তাত ব্যৱহাৰ কৰা হৈছিল কিন্তু তাৰ পৰৱৰ্তী সময়ত যেতিয়াই ড্ৰাগছ সৰবৰাহৰ কথা পোহৰলৈ আহিছিল বা বলিউডৰ বহুকেইগৰাকী লোক অভিনেতাই হওক অভিনেত্ৰীয়ে হওক বহু লোক বলিউডৰ ইতিমধ্যে এই আওতালৈ সোমাই পৰিছে বুলি জানিব পৰা গৈছে NCBয়ে সেই কথাও ইতিমধ্যে সদৰি কৰিছে গতিকে তাৰ ওপৰতো সোধা পোছা কৰা হ'ব জেৰা কৰা হ'ব কিন্তু সদ্যহতে যিটো খবৰ সেই অনুপাতে আমি কৈছোঁ যে অৱশেষত ৰিয়া চক্ৰৱৰ্তীক গ্ৰেপ্তাৰ কৰা হৈছে যাৰ বাবে ৰিয়া চক্ৰৱৰ্তী পূৰ্বৰে পৰা যিহেতু সাজু থকা বুলি অধিবক্তাগৰাকীয়ে জনাইছে প্ৰথম দিনাও NCBৰ কাৰ্যালয়লৈ অনাৰ সময়ত ৰিয়া চক্ৰৱৰ্তীয়ে নিজা বাহনতহে আহিছিল ৰিয়া চক্ৰৱৰ্তীক কিন্তু সুৰক্ষা দি আহিছিল মুম্বাই আৰক্ষীয়ে সেই সময়ছোৱাতো দৃষ্টিগোচৰ হৈছিল সেই কথা NCBৰ বাহনত অহা নাছিল ৰিয়া চক্ৰৱৰ্তী দ্বিতীয় দিনাও ৰিয়া চক্ৰৱৰ্তীক জেৰা কৰা হয় আৰু আজি তৃতীয় দিনত ৰিয়া চক্ৰৱৰ্তীক জেৰাৰ অন্তত গ্ৰেপ্তাৰ কৰা হ'ল আজি আদালততো হাজিৰ কৰাব পাৰে ৰিয়া চক্ৰৱৰ্তীক NDPS এক্টৰ অধীনত গ্ৰেপ্তাৰ কৰা হৈছে ৰিয়া চক্ৰৱৰ্তী আৰু ইতিমধ্যে তিনিদিনৰ জেৰাত ৰিয়া চক্ৰৱৰ্তীয়ে বহুখিনি কথা বলিউডৰ ভিতৰত চোৱাৰ বহুখিনি কথা ইতিমধ্যে উদঙাইছে বুলিও জানিব পৰা গৈছে শেহতীয়া সকলো খবৰ আমি জনাই যাম ৰিয়া চক্ৰৱৰ্তীৰ সন্দৰ্ভত পুনৰ কৈছোঁ তিনিদিন মাৰাথন জেৰাৰ অন্তত ৰিয়া চক্ৰৱৰ্তীক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে আৰু সুশান্ত সিং ৰাজপুতৰ আত্মহত্যাৰ ঘটনা এতিয়া এক নতুন
ৰিয়া চক্ৰৱৰ্তী 10 বছৰ পৰ্যন্ত জেল হ'ব পাৰে ৰিয়া চক্ৰৱৰ্তী জেল হ'ব পাৰে 10 বছৰ পৰ্যন্ত ৰিয়া চক্ৰৱৰ্তী জেল হ'ব পাৰে আৰু ইতিমধ্যে আমি কৈ গৈছোঁ যে বৰ্তমান কিছু ভিজুৱেলছ আমি দেখুৱাই গৈছোঁ ৰিয়া চক্ৰৱৰ্তীক লৈ এনেধৰণে যিহেতু লৈ যোৱা হৈছে আৰু সেয়া আমি জনাইছোঁ আৰু সমান্তৰালভাৱে আমি জনাই গৈছোঁ যে অধিবক্তাই সেই সময়ছোৱাতে কৈছিলে যে ইয়াকে লৈ যিহেতু ৰিয়া চক্ৰৱৰ্তীক ইতিমধ্যে গ্ৰেপ্তাৰৰ বাবে তেওঁ মানসিকভাৱে প্ৰস্তুত বুলি কোৱা হৈছে আৰু আমি সমান্তৰালভাৱে আমি দেখুৱাই গৈছোঁ যে এন ডি পি এছ এক্টৰ অধীনত গ্ৰেপ্তাৰ কৰা হৈছে আৰু লগতে 10 বছৰ পৰ্যন্তও জেইল হ'ব পাৰে ৰিয়া চক্ৰৱৰ্তী ৰিয়া চক্ৰৱৰ্তী গ্ৰেপ্তাৰৰ পাছতে এতিয়া কিছু পৰিমাণে হ'লেও সকাহ পাইছে অনুৰাগীসকলে সন্তুষ্টি প্ৰদান কৰিছে আৰু কোৱা হৈছে যে সত্যৰ সদায় জয় আনহাতে ৰিয়া চক্ৰৱৰ্তী গ্ৰেপ্তাৰৰ পাছত সুশান্ত সিং ৰাজপুতৰ ভাতৃ নীৰজ কুমাৰ বাবলুৱে ইতিমধ্যে কৈছে যে ভগৱানৰ ঘৰত নিশ্চয় ভগৱানে তেওঁলোকৰ প্ৰাৰ্থনা শুনিছে তেনেধৰণে তেওঁ টুইট কৰা দেখিবলৈ পোৱা গৈছে বিভিন্নজনৰ আগত কৈছে তাৰোপৰি মেডিকেল টেষ্টৰ কথা আমি ইতিমধ্যে কৈছোঁ মেডিকেল টেষ্টৰ বাবে চেয়ান হস্পিটেলত লৈ যোৱা হৈছে ৰিয়া চক্ৰৱৰ্তীক লৈ গৈছে আমি এই মুহূৰ্তত যি দৃশ্য দেখুৱাই গৈছোঁ এয়া চিয়ান হস্পিটেলৰ বাবে চিকিৎসালয়ৰ বাবে লৈ যোৱা হৈছে ৰিয়া চক্ৰৱৰ্তীক মেডিকেল টেষ্টৰ বাবে লৈ যোৱা হৈছে তাৰ পৰৱৰ্তী সময়ত আমি জনাই যাম কিন্তু এই মুহূৰ্তৰ যি দৃশ্য সেয়া হৈছে এন চি বি কাৰ্যালয়ৰ পৰা ৰিয়া চক্ৰৱৰ্তীক চিয়ান হস্পিটেললৈ লৈ যোৱাৰ মুহূৰ্তৰ দৃশ্য এন চি বি কাৰ্যালয়ৰ পৰা ওলোৱাৰ পাছতেই মেডিকেল টেষ্টৰ বাবে লৈ যোৱা হৈছে স্বাস্থ্য পৰীক্ষাৰ বাবে লৈ যোৱা হৈছে আৰু সাংবাদিকৰ প্ৰশ্নৰ উত্তৰ দিয়া নাই ৰিয়া চক্ৰৱৰ্তীয়ে বৰ্তমান স্বাস্থ্য পৰীক্ষাৰ বাবে যোৱা হৈছে লৈ যোৱা হৈছে ৰিয়া চক্ৰৱৰ্তীক গ্ৰেপ্তাৰ কৰাৰ পাছতে বিভিন্নজনে যিহেতু ছ'চিয়েল মিডিয়াত বৰ্তমান সক্ৰিয় হৈ পৰিছে ভগ্নীয়ে ইতিমধ্যে কৈছে শ্বেতা যি সুশান্ত সিং ৰাজপুতৰ ভগ্নী তেওঁ ইতিমধ্যে কৈছে যে ভগৱান আমাৰ সৈতে আছে বিভিন্ন ধৰণে তেওঁলোকে টুইট কৰিছে আৰু দেখিবলৈ পোৱা গৈছে প্ৰত্যেকগৰাকী অনুৰাগীয়ে বৰ্তমান যিসকল অনুৰাগীয়ে সুশান্ত সিং ৰাজপুতৰ বাবে জাষ্টিচ ফৰ এছ এছ আৰ বুলি কৈছিল তেওঁলোকে বৰ্তমান সন্তোষ প্ৰকাশ কৰিছে আনকি অভিনেত্ৰী কংগনা ৰাণাৱতে এক বলিষ্ঠ পদক্ষেপ গ্ৰহণ কৰিছিল এক বলিষ্ঠ ভূমিকা গ্ৰহণ কৰিছিল অভিনেত্ৰী কংগনা ৰাণাৱতে এই ঘটনাৰ পাছতে আৰু অভিনেত্ৰীগৰাকীয়ে ইতিমধ্যে ধন্যবাদ জ্ঞাপন কৰিছে অন্যান্য খবৰৰ মাজলৈ আহিছোঁ অতুল বৰাক অসম গণ পৰিষদৰ নতুন সভাপতি নিৰ্বাচনত আদালতৰ স্থগিতাদেশ আদালত অৱমাননা কৰি সাধাৰণ পৰিষদৰ বৈঠক অনুষ্ঠিত কৰাৰ অভিযোগ 27 আগষ্টত আমবাৰীত অনুষ্ঠিত হৈছিল অগপৰ কেন্দ্ৰীয় সাধাৰণ পৰিষদৰ বৈঠক 26 আগষ্টৰ সন্ধিয়া কামৰূপ সত্ৰ ন্যায়াধীশে বৈঠকখন অসাংবিধানিক বুলি স্থগিতাদেশ জাৰি কৰিছে আদালতৰ স্থগিতাদেশৰ পাছতো বৈঠক অনুষ্ঠিত কৰি সভাপতি নিৰ্বাচিত হৈছিল অতুল বৰা কোভিড প্ৰটকল উলংঘা কৰাৰো অভিযোগ এই নিৰ্বাচনৰ বিৰুদ্ধে আদালতৰ দ্বাৰস্থ হৈছিল অধিবক্তা 27 আগষ্টৰ বৈঠকৰ প্ৰস্তুতি আৰু ৰেজিষ্টাৰ বহি আদালতত জমা দিবলৈ নিৰ্দেশ অতুল বৰা কেশৱ মহন্ত ফণীভূষণ চৌধুৰীলৈ আদালতৰ জাননী ন্যায়াধীশ শক্তি শৰ্মাৰ আদালতত এই নিৰ্দেশনা দিয়া হৈছে ইতিমধ্যে পুনৰ জনাইছোঁ যে স্থগিতাদেশ আদালতে স্থগিতাদেশ জাৰি কৰিছে 27 আগষ্টত আমবাৰীত বৈঠক অনুষ্ঠিত হৈছিল আৰু সেই সময়ছোৱাতে আদালতে যিহেতু অসাংবিধানিক বুলি কৈছিল আদালতৰ স্থগিতাদেশৰ পিছতো কিন্তু সেই বৈঠক অনুষ্ঠিত হৈছিল আৰু অতুল বৰাক অগপৰ সভাপতি হিচাপে যিহেতু সেই সময়ছোৱাতে নিৰ্বাচন কৰা হৈছিল আৰু আদালতক অৱমাননা কৰি বৈঠক অনুষ্ঠিত হৈছিল বৰ্তমান এই বৈঠকখনকে আদালতে অসাংবিধানিক বুলি আখ্যা দিছে হাইকোর্টে অর্ডার দিয়া নাই হাইকোর্টের অর্ডার নহয় তো আমার হাতত সার্টিফাইড কপি এতিয়াও পড়া নাই সার্টিফাইড কপি হাতত পড়ার পিছত আমি গোটেই কথাখিনি জানিব পাৰিম কিন্তু ইয়াৰ আগতে আপোনালোকে জানেই যে আমাৰ 11 সাধাৰণ অধিৱেশন যিখন অনুষ্ঠিত হৈছিল তাৰ আগতেই তেনেধৰণে এটা আমি কোৰ্টৰ এটা অৰ্ডাৰ পাইছিলোঁ কিন্তু আমাৰ কোৰ্টৰ পোৱাৰ আগতেই মিটিংখন সমাপ্ত হৈ গৈছে আৰু সেই কথা মহামান্য আদালতেও জানে তো আজি এই কথাটো সংবাদ মাধ্যমৰ পৰাহে আমি শুনিব পাৰিছোঁ আমি সংবিধান সংশোধন কৰিছোঁ আৰু নতুন সংবিধানৰ আধাৰত 11 সাধাৰণ অধিৱেশন অনুষ্ঠিত হৈছে নীতি নিয়ম মতে হৈছে আৰু মোৰ দৃঢ় বিশ্বাস সামান্য আদালতৰ ওপৰত আমাৰ গভীৰ বিশ্বাস আৰু আস্থা আছে যিহেতু আমাৰ কথাখিনি শুনা নাই গতিকে শুনাৰ পিছত আমি নিশ্চয় আমি জাষ্টিছ পাম
নির্বাচনের দিন ঘোষণা নহতে আরম্ভ হয়েছে নেতার মুখ চুপতি। বিজেপির চ্যালেঞ্জ কংগ্রেসক এড়ি দিয়া নাই, কংগ্রেসেও কামে কাজে নহলেও মুখ চুপতি এটা উত্তাল করেছে রাজ্যের রাজনীতি। যে কংগ্রেসের নেতৃত্ব সরকার হব বলে কক আর হব নয়লে তখন ভবিষ্যতে কোনো নির্বাচনত অংশগ্রহণ নকরব বলেও কক মই প্রত্যাহ্বান জানাইছো। রঞ্জিত কুমার দাসক রিপুন বরার প্রত্যুত্তর, পলরিয়া নহয় প্রকৃত কংগ্রেসী, পরাজিত হলেও পদত্যাগ করে নপলায় কংগ্রেসী। বরং আমি তো কংগ্রেস দল, আমি পলরিয়া নহয়, আমি রাইজর সেবা। আমি কংগ্রেস আমি পরাজয় হলেও আমি তেওঁলোকৰ গতে পদত্যাগ করে পলাই না যাম, আমি রাইজর সেবাত থাকিম, আমি দেশের সেবাত থাকিম। আর আমার স্পষ্ট কথা, আমি তেওঁলোকে এই কথা কিয় কবলগা হল, তেওঁলোকে কিয় কবলগা হল যদি আমি ভীতিগ্রস্ত হয়েছে। রিপুন বরার মতে 2021ত কংগ্রেসের নেতৃত্বত মহাজোটে লাভ করব নিরঙ্কুশ সংখ্যাগরিষ্ঠতা। রাইজর উপর পুরা বিশ্বাস আছে, আমি একক সংখ্যাগরিষ্ঠতা লাভ করি, একক নিরঙ্কুশ সংখ্যাগরিষ্ঠতা আমি লাভ করি। নির্বাচনক লক্ষ্য করে রাজ্যবাসী লৈ এটার পাছত আনটো টুপ রিপুন বরার। কংগ্রেসের সরকার হলে প্রতিটো পরিয়ালের এজনে পাব চাকরি, মাফ হব মহিলার সকলো মাইক্রোফাইন্যান্সর ঋণ, সকল কৃষি ঋণও মাফ করে দিব কংগ্রেস সরকারে। সরকার গঠনের এসপ্তাহর ভিতরতেই কংগ্রেসে খারিজ করব সিএএ জনিত প্রতিটো গোচর। যে আমি ঘোষণা করেছো যে কৃষকর কৃষি ঋণ আর মহিলাসকলের মাইক্রোফাইন্যান্সর ঋণ, এই দুটা আমার সরকার অহার পিছত মাফ করি আমি। আর আমার কা আন্দোলনের জড়িত যাক গোচর আছে সেই গোচরবিল আমি সময়সীমা করে দিছো, এসপ্তাহর ভিতর আমি তাক উঠাই লম, আমার সরকারে উঠাই লব। আমার সরকার হলে আরও প্রত্যেকটি পরিয়াল ন্যূনতম এটা করে চাকরি আমি নিশ্চিত করি। এআইডিএফর সকল বাওপন্থী দল, জনগোষ্ঠীয় দল সংগঠন, কৃষক মুক্তি আর ছাত্র সন্থাক মহাজোটত সামিল হওয়ার আহ্বান রিপুন বরার। মহাজোট বলে কৈছো, এই মহাজোটত আমি আহ্বান তো সকলকে করছি, আমি বামপন্থী দলবিলাকক করেছো, তিনটা বামপন্থী দলক করেছো, এআইইউডিএফক করেছো, আর আমার যাক জনগোষ্ঠীয় দল আছে সংগঠন তেওঁলোকক করেছো। আর আমি যেটিকে নতুনকে যেটো এমটি কার উপর যিকেটা দল গঠন হবলে গৈছে, বিশেষকে গণমর্চা অজিত মিয়ার নেতৃত্বত আমি তেওঁলোকক আহ্বান করেছো, আর আমি কৃষক মুক্তিকো আহ্বান করেছো, তেওঁলোকৰ আমি এতিয়ালৈকে সঁহাৰি পোৱা নাই, আর ছাত্র সন্থাকো আমি আহ্বান করেছো, তেওঁলোকৰ অবশ্যই দল গঠন হওয়া নাই, কিন্তু যিখিনি কুচকাবাজ তেওঁলোকে চলাই আছে তেওঁলোকেও যদি দল গঠন করে আমার দুয়ার তেওঁলোকৰ কারণে খোলা আছে। নির্বাচনত কংগ্রেস থুলিচ্ছাত হব বলে পাকে প্রকারে বুঝাই দিয়া রঞ্জিত কুমার দাসক উভতি ধরে রিপুন বরাই কলে, এতিয়া বিজেপি এখন ডুবন্ত জাহাজ অথবা তলিফুটা নাও। মোদীর যাদুকরী শক্তি আউটডেটেড হওয়ার পাছত পানির মাজত তুলুং ভুতুং করে আছে তলিফুটা নাওখন। বিজেপি দল সেইবিলাক তেওঁলোকৰ কবিতার কাব্যিক ভাষা এতিয়া মানুহে নুশুনে। বিজেপি হৈছে এখন ডুবন্ত জাহাজ, এখন ফুটা নাও, তেওঁলোকে সাগরের তলিয়েদি যার সপনেই নাহে, তেওঁলোকৰ নাও এতিয়া সাগরের মাজত ডুবন্ত নাও, ডুবন্ত জাহাজ তুলুং ভুতুং করে এতিয়া মানে কোনদিনা সারখার হয় তার হিসাব নাই। করোনার সমান্তরালকৈ হাজার হাজার লোক নিবনুয়া হওয়া রাজ্যখনত এতিয়া চলিছে নেতার এনে মুখ চুপতি। কি কংগ্রেস কি বিজেপি, 2021ত প্রতিটি দলেই পাব মন্দাবস্থায় গ্রাস করা রাজ্যবাসীর প্রত্যুত্তর। তেজপুরৰ পৰা হেমন্ত কুমার নাথ, নিউজ 18 অসম নর্থ ইষ্ট। খবর অব্যাহত রাখিম, সময় এটি বিরতি। সুরিয়া সিমেন্ট ব্যবহার করলে ঘর 50% অধিক মজবুত হয়, আপনার ঘর অটুট হলে হব অটুট অসম। সুরিয়া সিমেন্ট, অটুট ঘর, অটুট অসম। কামিং আপ আগবাইছে আনমোল মারি প্লাস, সলনি করক জীবনের সোয়াদ।
News18 ৰ পৰৱৰ্তী অংশলৈ স্বাগতম। অচিৰে প্ৰকাশ হ'ব আছো ৰাজনৈতিক দল গঠনৰ পৰামৰ্শ সমিতিৰ প্ৰতিবেদন। প্ৰতিবেদন প্ৰকাশৰ পূৰ্বে অনুষ্ঠিত হৈছে বৈঠক। মন্তব্য আছোৰ সভাপতি দীপাংকনাথৰ। অখিল গগৈ এক দল এখন পতাকা সন্দৰ্ভত মন্তব্য কৰা নাই আছোৱে। ৰাজনৈতিক দল গঠন হোৱাৰ পাছত দলে গ্ৰহণ কৰিব সিদ্ধান্ত। আছোৰ ফালৰ পৰা এনে কোনো মন্তব্য আগবঢ়াব নোৱাৰি বুলি মন্তব্য দীপাংকনাথৰ। যিহেতু এখন প্ৰতিবেদন দাখিল কৰিছে আৰু প্ৰতিবেদনৰ ভিত্তিত আমি অতি কম সময়ৰ ভিতৰত কেইদিনমানৰ ভিতৰতে উপযুক্ত পদক্ষেপ গ্ৰহণ কৰিম জাতিটোৱে একত্ৰিত হৈ অসম আৰু অসমীয়াৰ স্বাৰ্থত অসমত বসবাস কৰা প্ৰতিগৰাকী অসমবাসী জনসাধাৰণৰ স্বাৰ্থত আমি যাতে এক সুদৃঢ় পদক্ষেপেৰে আগবাঢ়ি যাব পাৰোঁ তাৰ কাৰণে সুনিৰ্দিষ্ট পদক্ষেপ ছাত্ৰ সন্থা আৰু অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে গ্ৰহণ কৰিব। অতি কম দিনৰ ভিতৰত আমি এই কথা ৰাজহুৱা কৰিম। সদ অসম ছাত্ৰ সন্থা এটা অৰাজনৈতিক সংগঠন, ৰাজনৈতিক দৃষ্টিভংগী আছে আমাৰ। আমি আঞ্চলিকতাবাদ, আমাৰ ৰাজনৈতিক দৃষ্টিভংগী, আমাৰ সংবিধানে সেই কথাটো কৈছে। সেইকাৰণে আমাৰ দৃষ্টিভংগীবোৰ আমি ব্যাখ্যা কৰি আছোঁ, কিন্তু ৰাজনৈতিক কথা বতৰাবোৰ যেতিয়া দল গঠন হ'ব দলৰ মজিয়াৰ পৰা ক'ব পাৰিব। সদ অসম ছাত্ৰ সন্থা আৰু অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে অসমৰ সকলোৰে লগত কথা বতৰা পাতি পেলাই আমি এটা দৃষ্টিভংগী লৈ আগবাঢ়ি গৈ আছোঁ আৰু দল ৰাজনীতি এই সন্দৰ্ভত ৰাজনৈতিক দলসমূহে ক'ব পাৰিব কাৰ লগত লগ লাগিব, কাৰ লগত কেনেকৈ তেওঁলোকে ভৱিষ্যতৰ পৰিকল্পনা যুগুত কৰিব, সেই সকলো কথা দল গঠনৰ পিছত ক'ব পাৰিব। নাগৰিকত্ব সংশোধনী আইন বাতিলৰ দাবীত কলিয়াবৰত প্ৰতিবাদ। মঙলবাৰে দুপৰীয়া মানৱ শৃংখলেৰে অৰ্ধ শতাধিক লোকে সাব্যস্ত কৰে প্ৰতিবাদ। কলিয়াবৰৰ মহকুমাধিপতি কাৰ্যালয়ৰ সন্মুখত মানৱ শৃংখলেৰে কলিয়াবৰৰ কা বিৰোধী প্ৰতিবাদী মঞ্চই সাব্যস্ত কৰে এই প্ৰতিবাদ। কা বাতিল কৰাৰ লগতে প্ৰতিবাদকাৰীসকলে অখিল গগৈৰ মুক্তিৰ দাবী তোলে। কলিয়াবৰৰ মহকুমাধিপতিৰ জৰিয়তে ৰাজ্যপাললৈ এক স্মাৰক পত্ৰ প্ৰদান কৰে প্ৰতিবাদকাৰীসকলে। ইফালে বঙাইগাঁওতো কা বিৰোধী প্ৰতিবাদ। জাতিধ্বংসী আইনৰ বিৰুদ্ধে আছো কৃষক মুক্তি সংগ্ৰাম সমিতিৰ লগতে বাওপন্থী সংগঠনসমূহৰ ঐক্যবদ্ধ প্ৰতিবাদ সাব্যস্ত কৰে। কা আৰু ইয়াই বাতিলৰ লগতে কাৰাবন্দী কৃষক নেতা অখিল গগৈ মুক্তিৰ দাবীত কেইবাটাও সংগঠনে উপায়ুক্ত কাৰ্যালয়ৰ সন্মুখত প্ৰতিবাদ সাব্যস্ত কৰে। বঙাইগাঁও জিলা ছাত্ৰ সন্থা কৃষক মুক্তি সংগ্ৰাম সমিতি চিটোকে ধৰি কেইবাটাও সংগঠন আৰু বিশিষ্ট নাগৰিকে যৌথ প্ৰতিবাদ সাব্যস্ত কৰে। নাগৰিকত্ব সংশোধনী বিধেয়ক আমি তেতিয়াও মানা নাছিলোঁ, এতিয়াও নামানো আৰু ভৱিষ্যতলৈকে নামানো। আমাৰ স্পষ্ট কথা, নাগৰিকত্ব সংশোধনী আইনখন তেওঁলোকে বাহুবল প্ৰদৰ্শন কৰি সংখ্যাৰ বলত যদি অসমীয়া ৰাইজৰ ওপৰত জাপি দি অসমীয়া ৰাইজক দমন কৰিব পাৰিম বুলি ভাবিছে তেনেহ'লে তেওঁলোকে মূৰ্খৰ স্বৰ্গত বসবাস কৰিছে। আমি অসমীয়া ৰাইজ আজি ঐক্যবদ্ধ হৈছোঁ, ঐক্যবদ্ধ হৈ সমাগত 21 নিৰ্বাচনত কিন্তু আমি বিজেপি তথা আপোনাৰ যিমানবিলাক সাম্প্ৰদায়িক ৰাষ্ট্ৰীয় ৰাজনৈতিক দল আছে তেওঁলোকক আমি দলিয়াই দিবলৈ সাজু হৈ আছোঁ। খানৰ পিছত এখন জাতিধ্বংসী আইন তেওঁলোকে অসমৰ ওপৰত জাপি দি আছে। গতিকে হিমন্ত বিশ্ব সৰ্বানন্দ সদৰ দিন এতিয়া উকলি গ'ল। আমি তীব্র ভাষাৰে গৰিহণা দিছো। অন্যায়ভাৱে অবিচাৰভাৱে অখিল গগৈ তেওঁলোকে বন্দী কৰি ৰাখিছে, অনতিপলমে মুকলি কৰি দিব লাগে। তেওঁ কাত অসমৰ ৰাইজে কেতিয়াও মানা নাই আৰু অনাগত দিনতো কাম আমি মানি নলওঁ, অসমৰ ৰাইজে মানি নলয়। আৰু তাৰ লগে লগে কৰোণাৰ যি এই পৰিৱেশ, এই পৰিৱেশৰ মাজত কেন্দ্ৰীয় চৰকাৰে হওক বা অসম চৰকাৰে হওক অতি কৌশলগতভাৱে যি এখন আইন আনিব বিচাৰিছে ই আইয়ে, গতিকে এই আইনখনৰ আমি তীব্ৰ বিৰোধিতা কৰিছোঁ, ধিক্কাৰ জনাইছোঁ আৰু সকীয়াই দিছোঁ কেন্দ্ৰীয় চৰকাৰক, অসম চৰকাৰক, যে এই আইন আমি উফুৰাই পেলাম, এই আইন অসমৰ ৰাইজে উফুৰাই পেলাব। অসমৰ ৰাইজে এনেকুৱা ধৰণৰ আইন আগতেও মানা নাই আৰু অনাগত ভৱিষ্যততো এনেকুৱা ধৰণৰ আইন মানি নলয়। আৰু তাৰ লগে লগে কা আন্দোলনৰ যিমান সংখ্যক নেতাক অসম চৰকাৰে অতি কৌশলগতভাৱে কাৰাবন্দী কৰি ৰাখিছে, অখিল গগৈৰ লগতে সমূহ কাৰাবন্দী নেতাসকলক, কা আন্দোলনৰ যিসকল কাৰাবন্দী নেতা সেইসকলক অতি শীঘ্ৰে বিনাশতে মুক্তি দিবলৈ ইয়াৰ আহ্বান জনাইছোঁ। ৰাজ্যজুৰি কা বিৰোধী সমন্বয় সমিতিৰ আহ্বানত শিলচৰতো প্ৰতিবাদী কাৰ্যসূচী। CPIMৰ প্ৰতিবাদী কাৰ্যসূচী। কা বিৰোধী আন্দোলনত গ্ৰেপ্তাৰ হোৱা আন্দোলনকাৰীসকলক অতি শীঘ্ৰে মুক্তি প্ৰদানৰ দাবীৰে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰা হৈছে। গতিকে ঠায়ে ঠায়ে এতিয়া প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰা হৈছে কা বাতিলৰ দাবীত। CPIMে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে, কেইবাটাও দল সংগঠনে ৰাজ্যজুৰি প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰা দেখিবলৈ পোৱা গৈছে। কা বাতিলৰ দাবীত আৰু ইয়াই বাতিলৰ দাবীত এনেধৰণে প্ৰতিবাদ সাব্যস্ত কৰিছে, লগতে অখিল গগৈ মুক্তিৰ দাবীৰো বিক্ষোভ প্ৰদৰ্শন কৰিছে। একদিকে NRC নিয়ে শুরু হয়েছিল, তারপর
এই সিটিজেনশিপ অ্যামেন্ডমেন্ট অ্যাক্ট নিয়ে বিশাল আন্দোলন হয়েছে সারা দেশে। এর বিরুদ্ধে এরা বিভিন্ন ধরনের জঘন্য ব্যবস্থা গ্রহণ করার চেষ্টা করেছে। তারপরে এই কোভিড সিচুয়েশন এসেছে, এই সিচুয়েশনটাকে অত্যন্ত বাজেভাবে ম্যানেজ করে আজকে আমরা পৃথিবীর মধ্যে বিশ্বের চূড়ান্ত পর্যায়ে চলে যেতে চলেছে এই সমস্যার মধ্যে। আর এই সমস্যাটাকে ভারত সরকার জরুরি অবস্থাকালীন অবস্থার মতো ব্যবহার করে কা বিরোধী আন্দোলনের নেতৃত্বকে গ্রেপ্তার করেছে বিনা দোষে এবং মিথ্যা মামলায়, এটা চলছে। অন্যদিকে আজকে আমাদের অর্থনৈতিক অবস্থা 24% নিচে নেমে এসেছে, প্রায় 20 কোটি লোক চাকরি হারিয়েছে। এই পরিস্থিতিতে রেল বেসরকারিকরণ হচ্ছে, সমস্ত সম্পত্তি বেসরকারিকরণ হচ্ছে, যত রকমের জনবিরোধী কাজ এই 6 বছর এই সরকারটা করেছে। ধর্মের নামে বিভেদ সৃষ্টি করে নাগরিকত্ব বিল তারা আজকে এখানে নিয়ে এসেছে, এর বিরুদ্ধে আমরা তীব্র প্রতিবাদ জানাচ্ছি। গরু গাড়ীত উঠি গহপুরত প্রতিবাদ অসম প্রদেশ কংগ্রেস কমিটির সভাপতি রিপুণ বরার। রাষ্ট্রীয় ঘাইপথৰ দুরবস্থার বাবে এনেদরে অভিনব প্রতিবাদ সাব্যস্ত করে রিপুণ বরায়। বিজেপির সভাপতি রঞ্জিত দাসের বিজেপির পলরিয়া আখ্যা দিয়ে রিপুণ বরায়, বিজেপি দল ডকাইতর দল আখ্যা দিয়েছে রিপুণ বরায়। টোল গেট পাতি রাইজর পর টকা ডকাইত করা বিজেপি টকা ডকাইত করা বিজেপি দল বলে আখ্যা দিয়েছে। চা শ্রমিক সকল ভোটের আশা ঠকবাজি করে থাকা বলেও কটাক্ষ করেছে রিপুণ বরায়। দেখো আমি কেন ধরনের গরু গাড়ীত উঠি প্রতিবাদ সাব্যস্ত করেছে, টোলগেট পাতি রাইজর পর টকা ডকাইতি করা বলে অভিযোগ উত্থাপন করেছে, আর এনে ধরনের এক অভিনব প্রতিবাদ সাব্যস্ত করেছে রিপুণ বরায়। রাষ্ট্রীয় ঘাইপথৰ দুরবস্থার বাবে এনে ধরনের প্রতিবাদ সাব্যস্ত করেছে, আর বিজেপিক বহু কেটা অভিযোগ উত্থাপন করেছে বিজেপির বিরুদ্ধে, বিশেষ পলরিয়া আখ্যা দিছে। আমি রাষ্ট্রীয় ঘাইপথৰ বিধ্বস্ত অবস্থার প্রতিবাদ জানাই এই ধর্ণা প্রতিবাদ কার্যসূচী আমি রাষ্ট্রীয় ঘাইপথত করছো। আজি টোল গেট পাতি রাষ্ট্রীয় ঘাইপথত আজি দক্ষিণ পারত আজি 4খনকে টোল গেট পাতি রাইজর পর টাকা ডকাইতি করেছে। আজি উত্তর পারত সাংসারি টোল গেট পাতি রাইজর পর টাকা ডকাইতি করেছে, কিন্তু রাষ্ট্রীয় ঘাইপথ আজি আমাক দিয়া নাইকিয়া। আজি আমি কংগ্রেস কর্মীয় সমগ্র অসমত আজি এই প্রতিবাদ করছো। আমার দাবি হয়েছে সরকারে অতি সোনকালে সরকারে এই রাষ্ট্রীয় ঘাইপথর বিধ্বস্ত অবস্থা সরকারে দূর করব লাগে, সরকারে মেরামতি করব। পলরিয়া কারণ কৈছে যে যদি অহা নির্বাচনত বিজেপিয়ে যদি সংখ্যাগরিষ্ঠতা নাপায় রাজনীতি এড়ি দিবে, পলরিয়া। আমি কংগ্রেস পলরিয়া নহয়, আমি রাইজর বিপদত সদায় আমি থাকিম, দেশের সংকটত আমি থাকিম, আর আমি দেশ স্বাধীন করেছো আমি থাকিম। গতি রঞ্জিত দাসে সেই কথা কোয়ার অর্থটো কি? অর্থটো এইটাই ভিতরে ভিতরে ভয় খাইছে। চাহ শ্রমিক বিরোধী যে বিজেপি সরকার, চাহ শ্রমিকের কারণে যে কেবল ঘরিয়ালর চকু পানিটুকে আজি ওলাই পড়ছে, যত 351 টাকা হাজিরা কেবিনেট কমিটিয়ে সিদ্ধান্ত লৈছিল কংগ্রেসের দিনত, আজি সেই বিজেপিয়ে তাক 351 টাকা হাজিরা দিম বলে কই ইলেকশন জিকিছিল 16 চনত, আর আজি 194 টাকা হাজিরা দিছে। এইটো হৈছে চূড়ান্ত প্রতারণা চাহ শ্রমিকের কারণে। সকল বিধি নিষেধ আঁতরাই দিয়ার পাছত এটা ক্রমাত জটিল রূপ ধারণ করেছে করোনা পরিস্থিতি। চিকিৎসার হাবাথুরি খাবলগিয়া হয়েছে করোনা আক্রান্ত, অক্সিজেনের অভাবর আই সির সুবিধা বিচারি হাহাকার লাগিছে শ শ রোগীর পরিয়ালের লোকর। জটিল হয়ে পড়ছে গুয়াহাটির করোনা পরিস্থিতি, হসপিটেলত বিছনার নাটনি, সরকারি বেসরকারি চিকিৎসালয় খালি নাই আই সি ইউ। রাজ্যত ক্রমান্বয়ে জটিল হয়ে পড়ছে করোনার পরিস্থিতি, রাজ্যত প্রতিদিনেই করোনাত আক্রান্ত হয়েছে 2 সহস্রাধিকরও অধিক লোক, প্রতিদিনেই গুয়াহাটি মহানগরীত আক্রান্ত হয়েছে 6 শতাধিকরও অধিক লোক। এনে পরিস্থিতিত গুয়াহাটির কোনো এখন হসপিটেলত খালি নাই বিছনা আর আই সি ইউ। সরকারি খণ্ডর কথা বাদেই দিয়ক, বেসরকারি চিকিৎসালয়সমূহ এখন খালি বিছনার বাবে হাবাথুরি খাবলগিয়া হয়েছে রোগীসকলে। মহানগরীর আগশারীর চিকিৎসালয় হায়াত হসপিটেলত কোভিড বিছনার সংখ্যা আছিল 70খন, ঠিক একদরে আয়ুচন্দ্রা হসপিটেলত বিছনার সংখ্যা 60খন, জিএনআরসি আর হেলথ সিটি হসপিটেলত বিছনার সংখ্যা হয়েছে 30খন। এনেদরে কোভিড রোগীর বাবে মহানগরীর 29খন ব্যক্তিগত খণ্ডর হসপিটেলত 700রও অধিক বিছনার ব্যবস্থা করা হয়েছে, যদিও খালি নাই এখনো বিছনা।
তো বাহি অহাৰ লগে লগে আমাৰ বেডৰ সঁচাকৈ নাটনি হৈ আহিছে। আমি আমাৰ একচুৱেলি 75 মান ক'ভিড বেড আছে, নন ক'ভিডৰ কাৰণে আমাৰ বেলেগকৈ আছে, ক'ভিড পেচেণ্টৰ কাৰণে আমি 75 মান বেড আছে, তাৰে ধৰক 10খন আমি আই চিউ ৰাখিছোঁ। এতিয়া আজিৰ ডেটততো মোৰ ধৰক আই চিউৱে হওক বা ৱাৰ্ড কেবিন একোৱেই খালী নাই, সকলো বেডেই ফুল। আৰু লগতে ধৰক আমাৰ ৱেটিঙতো বহুত পেচেণ্ট আছে, বহুত ডেইলি 20-25টা ফোন কল আহি আছে নতুন পেচেণ্টৰ কাৰণে, আমি ধৰক দিব পৰা নাই এতিয়া কাৰণ বেডৰ নাটনি। ৰোগীৰ অনুপাতে বিচনাৰ সংখ্যা হ্ৰাস হোৱাৰ বাবে কোভিড ৱাৰ্ডত অতিৰিক্ত বিচনাৰ যোগান ধৰিব লগা হৈছে নিম কেয়াৰ হস্পিটেল কৰ্তৃপক্ষই। হস্পিটেলবিলাকত বেড একেবাৰে নাইকিয়া হৈ গৈছে, এতিয়া আমাৰ হস্পিটেলতো বেড বৰ্তমান খালী নাই কোভিড বেডৰ কাৰণে, কোভিড পেচেণ্টৰ কাৰণে। কিমান বেড আছে আমাৰ? দুখন হস্পিটেল মিলাই 24খনমান বেড, 24খনমান বেড আছে, কিন্তু পেচেণ্ট আমাৰ ডাবল হৈ গৈছে কাৰণ বহুত ষ্টাফো আক্ৰান্ত হৈছে, ডক্টৰো হৈছে আক্ৰান্ত। কিছুমান ৰুম খালী আছিলে, সেই ৰুমত এক্সট্ৰা বেড ভৰাই পেলাই আৰু নতুন পেচেণ্ট লোৱা হৈছে, কিন্তু এতিয়া আমাৰ এনেকুৱাকৈ খালী ৰুমো নাই, চ' আমি নতুন বেড ভৰাব নোৱাৰোঁ এতিয়া কোভিডৰ কাৰণে। কৰোণাৰ ভয়াৱহতা বৃদ্ধি হৈ অহাৰ লগে লগে চিকিৎসালয়সমূহত বিচনা আৰু আই চিউৰ নাটনি হোৱাত এতিয়া ভীষণ সমস্যাত পৰিছে স্বাস্থ্য বিভাগ। কেমেৰা পাৰ্চন নিতুল কৃষ্ণৰ সহযোগত হীৰকজ্যোতি মলাকাৰ আৰু পলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। খবৰ আৰু আছে, সময় পুনৰ এটি বিৰতি। সূৰ্য চিমেণ্ট ব্যৱহাৰ কৰিলে ঘৰ 50% অধিক মজবুত হয়, আপোনাৰ ঘৰ অটুট হ'লে হ'ব অটুট অসম। সূৰ্য চিমেণ্ট, অটুট ঘৰ, অটুট অসম।